কারণ বাজেটখন বিত্তমন্ত্রী ডাঙরিয়ানিয়ে সম্মানীয় মুখ্যমন্ত্রী ডাঙরিয়ার আলোচনা করে প্রস্তুত করে। আমি আমার ডিপার্টমেন্টের কথাসমূহ বিত্তমন্ত্রী ডাঙরিয়াক জানাইছিল, আমি কেনেকৈ আমার নিজের নিজের ডিপার্টমেন্টের পরিকল্পনা করি বা কাম করি। আশা রাখিছো এইখন এখন খুব ভাল বাজেট হব। কালি মুখ্যমন্ত্রী ডাঙরিয়ায় কোয়া আমি সকলে শুনেছিল যে নিবনুয়া সমস্যা বা অসমের উৎপাদনমুখী এখন সর্ববৃহৎ বাজেট হব। আমি আশা রাখিছো বাজেটখনে নতুন বতরা কহিয়াই নিব আর অসমক উন্নতির শিখরলৈ আৰু আগুৱাই লৈ যাবলৈকে সক্ষম হব। নিযুক্তি ক্ষেত্রত গুরুত্ব দিয়া হব বলি কৈছে। সব নিযুক্তিটো ইতিমধ্যে হৈছে, হৈ গল প্রায় 42,000 নিবনুয়ার নিযুক্তি হৈ গল। 10 মেৰ পৰা 20 মেৰ ভিতৰত আৰু 40ৰ পৰা 42,000 নিযুক্তি হ'ব। আমাৰ যি 1,00,000 টার্গেট আছিল আৰু 4 মাহ বা 3 মাহতো কমপ্লিট হৈ যাব। কিন্তু অকল চাকৰি দি অকল চাকৰিমুখী কৰি নিবনুয়ার সংস্থাপন কৰিব যিহেতু নোৱাৰি, এই চৰকাৰখনে প্ৰত্যেক মুহূৰ্ততে নিবনুয়া সংস্থাপনৰ কাৰণে বিভিন্ন কৌশল অৱলম্বন কৰিছে। আপোনালোকে যদি চাই অসমৰ প্ৰত্যেক সমষ্টিত এতিয়া একোটা একোটা অমৃত সৰোবৰ বনাই থকা হৈছে। 1.5 হেক্টৰ, 1 হেক্টৰ, 2 হেক্টৰ মাটিৰ প্ৰত্যেক সমষ্টিত 40টা, 50টা, 60টাকৈ অমৃত সৰোবৰ বনোৱা হৈছে। এই অমৃত সৰোবৰসমূহো পৰৱৰ্তী সময়ত আমাৰ গোটবিলাকক দি দিয়া হ'ব। তেনেকৈও মাছ পুহি হোক বা অন্য কাম কৰি হোক নিবনুৱা সমস্যা সমাধান নিশ্চয়কৈ কৰিবলৈ যত্ন কৰা হ'ব। আজিৰ এই বাজেটখনে নিবনুৱা সংস্থাপনৰ কাৰণে বৃহৎ মাইলৰ খুঁটি স্থাপন কৰিছে। ইকনমিটো অসমৰ ভাল অৱস্থাত আছে। অসমৰ আপুনি যদি চাই GSDP অসমৰ দেশৰ ভিতৰত অসমৰ পজিশ্যন 17। অসমৰ GDP গ্ৰ'থ ৰেটো ভাল। আগতে অসমৰ বাজেট আজিৰ পৰা 7 বছৰ আগত অসমৰ বাজেট 45,000 কোটি টকাৰ আছিল, এতিয়া অসমৰ বাজেট 1,20,000 কোটি টকাৰ হয়। অসমৰ অৱস্থা আগতকৈ বহুত ভাল, আৰু ভাল কৰিব লাগিব। কাৰণ বাজেটখন বিত্তমন্ত্রী ডাঙরিয়ানিয়ে সম্মানীয় মুখ্যমন্ত্রী ডাঙরিয়ার আলোচনা করে প্রস্তুত করে। আমি আমার ডিপার্টমেন্টের কথাসমূহ বিত্তমন্ত্রী ডাঙরিয়াক জানাইছিল, আমি কেনেকৈ আমার নিজের নিজের ডিপার্টমেন্টের পরিকল্পনা করি বা কাম করি। আশা রাখিছো এইখন এখন খুব ভাল বাজেট হব। কালি মুখ্যমন্ত্রী ডাঙরিয়ায় কোয়া আমি সকলে শুনেছিল যে নিবনুয়া সমস্যা বা অসমৰ উৎপাদনমুখী এখন সর্ববৃহৎ বাজেট হব। আমি আশা রাখিছো বাজেটখনে নতুন বতরা কহিয়াই নিব আর অসমক উন্নতির শিখরলৈ আর আগুয়াই লৈ যাবলৈকে সক্ষম হব। নিযুক্তি ক্ষেত্রত গুরুত্ব দিয়া হব বলি কৈছে। সব নিযুক্তিটো ইতিমধ্যে হৈছে, হৈয়ে গল প্রায় 42,000 নিবনুয়ার নিযুক্তি হৈ গল। 10 মেৰ পৰা 20 মেৰ ভিতৰত আৰু 40ৰ পৰা 42,000 নিযুক্তি হ'ব। আমাৰ যি 1,00,000 টার্গেট আছিল আৰু 4 মাহ বা 3 মাহতো কমপ্লিট হৈ যাব। কিন্তু অকল চাকৰি দি অকল চাকৰিমুখী কৰি নিবনুৱাৰ সংস্থাপন কৰিব যিহেতু নোৱাৰি, এই চৰকাৰখনে প্ৰত্যেক মুহূৰ্ততে নিবনুৱাক সংস্থাপনৰ কাৰণে বিভিন্ন কৌশল অৱলম্বন কৰিছে। আপোনালোকে যদি চাই অসমৰ প্ৰত্যেক সমষ্টিত এতিয়া একোটা একোটা অমৃত সৰোবৰ বনাই থকা হৈছে। 1.5 হেক্টৰ, 1 হেক্টৰ, 2 হেক্টৰ মাটিৰ প্ৰত্যেক সমষ্টিত 40টা, 50টা, 60টাকৈ অমৃত সৰোবৰ বনোৱা হৈছে। এই অমৃত সৰোবৰসমূহো পৰৱৰ্তী সময়ত আমাৰ গোটবিলাকক দি দিয়া হ'ব। তেনেকৈও মাছ পুহি হওক বা অন্য কাম কৰি হওক নিবনুৱা সমস্যা সমাধান নিশ্চয়কৈ কৰিবলৈ যত্ন কৰা হ'ব। আজিৰ এই বাজেটখনে নিবনুৱা সংস্থাপনৰ কাৰণে বৃহৎ মাইলৰ খুঁটি স্থাপন কৰিছে। ইকনমিটো অসমৰ ভাল অৱস্থাত আছে। অসমৰ আপুনি যদি চাই GSDP অসমৰ দেশৰ ভিতৰত অসমৰ পজিশ্যন 17। অসমৰ GDP গ্ৰ'থ ৰেটো ভাল। আগতে অসমৰ বাজেট আজিৰ পৰা 7 বছৰ আগত অসমৰ বাজেট 45,000 কোটি টকাৰ আছিল, এতিয়া অসমৰ বাজেট 1,20,000 কোটি টকাৰ হয়। অসমৰ অৱস্থা আগতকৈ বহুত ভাল, আৰু ভাল কৰিব লাগিব।